একচুৱেলি বহুত দিনৰ পৰা আপোনালোকে জানেই গুৱাহাটীত বাঘৰ আতংক আছিলে বহুবাৰ আমি বাঘৰ অপাৰেচন চলাইছিলোঁ ৰেচকিউ অপাৰেচন য'ত আমি বাঘ আমি ৰেস্কিউ কৰিছিলোঁ আৰু ৰিহেভো কৰা হৈছে তেনেকৈ ত' ৰিচেণ্টলি বঙাগৰ আপোনাৰ ওচৰতে আপোনাৰ জি এম চি যোনটো কেম্পাছ তাতো এটা বাঘ ধৰা হৈছিলে আৰু মাজে সময়ে বিভিন্ন ধৰণে ভিডিঅ' বা ফটোৰ যোগেদিও আমি গম পাইছোঁ যে বাঘ তাত ওলাই থাকে গতিকে বাঘৰ সেই আতংকটো ৰোধ কৰিবৰ কাৰণে তথাপি লগতে এই যোনখিনি মানুহ আছে পাব্লিক পাব্লিকক সজাগ কৰিবৰ কাৰণে আমি এই চাইনবোৰ্ডখন তাৰমানে আমি তাত লগাইছোঁ বিশেষকৈ এইটো বিশেষ তেনেকুৱা প্ৰজেক্ট নহয় আমি নিজৰ বাবে এটা চেষ্টা আমি কৰিছোঁ আমাৰ ডিপাৰ্টমেণ্টৰ এটা মই এটা অলৰেডি ডিপাৰ্টমেণ্টক জনাইছোঁ যে আমাৰ গুৱাহাটী যিমানখিনি এৰিয়া আছে ৱাইল্ড লাইফ বিয়েৰিং এৰিয়া হাতী থকা হওক বা বাঘ থকা হওক বা বিভিন্ন জীৱ জন্তু থকা জেগা হওক এই গোটেইখিনি জেগা আমি কভাৰ কৰি আমি সকলো জেগাতে চাইনেছ দি দিম আৰু তাত কিছুমান ড'নচ এণ্ড ডোজ দি পেলাই আমি কিছুমান গাইডলাইন আমি তাৰমানে তাত ৰিফ্লেক্ট কৰিম যাতে ভৱিষ্যতে মানুহ আৰু যোনটো জীৱ জন্তুৰ যোনটো সংঘাত সেই সংঘাতটো যাতে হ্ৰাস পায় এইবাৰ বাৰিষাটো এতিয়া গৈছে আমি দেখিছে আমি নেক্সট হয়তো খৰালিত আমি এইখিনি কাম কৰিম বুলি ভাবিছোঁ বিশেষকৈ এলিফেণ্ট বিয়েৰিং এৰিয়া যেনেকৈ নাৰেংগী হওক তেনেকুৱা জেগা কিছুমানো আমি আগুৰি ল'ম চন্দ্ৰপুৰ হয় বিশেষকৈ ৰাইজক সজাগ যে আমি জীৱ জন্তু আছে আৰু জীৱ জন্তুৰ লগত আমি সহবাস কৰিবই লাগিব আৰু তাৰ বাদে আমাৰ কোনো গত্যান্তৰ নাই যিহেতু গুৱাহাটীখন এটা হিলী এৰিয়া হয় পাহাৰীয়া এলেকা য'ত বিভিন্ন ধৰণৰ জীৱ জন্তুৰ আৱাসস্থলী আছে গতিকে আৱাসস্থলীখিনিতো আমি উঠাই দিব নোৱাৰোঁ গতিকে আৰু জীৱ জন্তুবিলাকো আমি ইয়াৰ পৰা ৰিপ্লেছ কৰি শেষ কৰিব নোৱাৰোঁ কাৰণ আল্টিমেটলি ইয়াত জীৱ জন্তু আহিবই যিহেতু এটা ভাল বাসস্থান আছে কামাখ্যা আৰু যোনখিনি আমাৰ হেৰি এলেকা আছে চান্দিপুৰ এলেকা আছে ফটাহিল ৰিজাৰ্ভ ফৰেষ্টৰ আণ্ডাৰ ওচৰে পাজৰে এলেকাখিনি সেইখিনি এলেকাটো আমি তেনেকৈ সজাগতা সৃষ্টি কৰিবলৈ চেষ্টা কৰিছোঁ তাতো আমি অনতিপলমে আমি তেনেকুৱা হৰ্ডিং লগাম বুলি ভাবিছোঁ বিশেষকৈ আমি ষ্ট্ৰেটেজিক কিছুমান লোকেশ্যন আমি চিলেক্ট কৰিছোঁ য'ত আমি বিভিন্ন সময়ত আমি পিঞ্জৰাও পাতিছোঁ যাতে বাঘৰ যদি কিবা মুভমেণ্ট আছে যদি বাঘ যদি কোনোবা আতংকৰ সৃষ্টি কৰা বা কিবা প্ৰব্লেম হ'ব পৰা যোনটো ছিটুৱেশ্যন আছে সেইটো ৰোধ কৰিবৰ কাৰণে আমি মাজে মাজে এই ৰেস্কিউ অপাৰেচনো আমি মাজে মাজে কৰি থাকোঁ পিঞ্জৰা পাতি থোৱা আছেই দুই এটা জেগাত তেতিয়াও বন বিভাগৰ ফালৰ পৰা এইটো লোৱা হৈছে আমি গুৱাহাটী ৰেঞ্জ আৰু বিশেষকৈ কামৰূপ পূব বং সংমণ্ডলৰ আমাৰ প্ৰাধিকাৰী বিষয়া দেৱৰ নিৰ্দেশত আমি এইখিনি কাম কৰি আছোঁ আৰু এইটো পৰীক্ষণমূলক হিচাপে কৰা হৈছে ভৱিষ্যতে আৰু ধৰণৰ যদি ৱাইল্ড লাইফৰ কাম আমাক কৰিবলগীয়া থাকে বিশেষ যদি কিবা প্ৰব্লেম আহি থাকে তেতিয়া আমি আৰু কৰিম এতিয়া বৰ্তমান যিহেতু জীৱ জন্তু আৰু মানুহৰ সংঘাতটো বহুত কমি আহিছে গতিকে আমি তেনেকুৱা কিবা এভ্ৰাপ ষ্ট্ৰাপ নলওঁ কিন্তু তথাপিও এই সজাগতা আমাৰ চলি থাকিব